সুপ্রভাত, নমস্কার। এতিয়া বাতৰিলৈ স্বাগতম। ষ্টুডিঅত মই প্ৰাঞ্জল। এতিয়া বিতং খবৰ। ৰাজ্যত ধাৰাবাহিক বিস্ফোৰণ আৰু বোমা উদ্ধাৰ। শিৱসাগৰ আৰু তিনিচুকীয়াত নিশা ৰহস্যজনক বিস্ফোৰণ। আনহাতে কোকৰাঝাৰৰ দোতমাতো এখন ব্যৱসায়িক প্ৰতিষ্ঠানলৈ গ্ৰেনেড নিক্ষেপ কৰিছিল, যদিও সৌভাগ্যক্ৰমে বিস্ফোৰিত নহল সেই গ্ৰেনেডটো। শিৱসাগৰৰ জয়সাগৰত চি আৰ পি এফ কেম্পৰ সন্মুখত নিশা সংঘটিত হয় ৰহস্যজনক বিস্ফোৰণ। আনহাতে তিনিচুকীয়াৰ চিৰাপত্তিটো এটা প্ৰতিষ্ঠানত সংঘটিত ৰহস্যজনক বিস্ফোৰণত আহত হৈছে তিনিজন লোক। কোনে কি কাৰণত আৰু কেনেকৈ বিস্ফোৰণ সংঘটিত কৰিলে সেয়া আৰক্ষীয়ে তদন্ত কৰি আছে। আনহাতে কোনো সংগঠনেও এই বিস্ফোৰণ অথবা গ্ৰেনেড নিক্ষেপৰ দায়িত্ব এতিয়ালৈকে স্বীকাৰ কৰা নাই। এয়া হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধাৰাবাহিক বিস্ফোৰণ আৰু বোমা উদ্ধাৰৰ খবৰ। শিৱসাগৰ আৰু তিনিচুকীয়াত নিশা ৰহস্যজনক বিস্ফোৰণ সংঘটিত হয়। আনহাতে কোকৰাঝাৰৰ দোতমাত এখন ব্যৱসায়িক প্ৰতিষ্ঠানলৈ লক্ষ্য কৰি গ্ৰেনেড নিক্ষেপ কৰিছিল, সৌভাগ্যক্ৰমে সেই গ্ৰেনেডটো বিস্ফোৰিত নহল। শিৱসাগৰৰ জয়সাগৰত চি আৰ পি এফ কেম্পৰ সন্মুখত নিশা সংঘটিত হয় এই ৰহস্যজনক বিস্ফোৰণ। আনহাতে তিনিচুকীয়াৰ চিৰাপত্তিটো এটা প্ৰতিষ্ঠানত সংঘটিত বিস্ফোৰণত আহত হৈছে তিনিজন লোক। কোনে কি কাৰণত আৰু কেনেকৈ বিস্ফোৰণ সংঘটিত কৰিলে বা হ'ল সেই সমগ্ৰ ঘটনা এতিয়াও ৰহস্যৰ আৱৰ্তত আছে। কেনেকৈ বিস্ফোৰণ সংঘটিত হ'ব পাৰে অথবা কোনে বিস্ফোৰণ সংঘটিত কৰিছে, এই সকলো বিষয় এতিয়া তদন্তৰ আওতাত আহিছে। আমি তিনিটা দৃশ্য দেখুৱাইছোঁ, তিনিচুকীয়া, শিৱসাগৰ আৰু কোকৰাঝাৰৰ দৃশ্য। কোকৰাঝাৰত অৱশ্যে গ্ৰেনেড নিক্ষেপ কৰি দুৰ্বৃত্ততাৰ পৰা আঁতৰি গৈছে, সেই গ্ৰেনেডটো বিস্ফোৰিত নহ'ল। শিৱসাগৰত নিশা বিস্ফোৰণ হ'ল, আনফালে তিনিচুকীয়াতো বিস্ফোৰণ হ'ল আৰু তিনিচুকীয়াত তিনিজন লোক আঘাতপ্ৰাপ্তও হৈছে। এয়া ৰহস্যজনক বিস্ফোৰণৰ খবৰ। এতিয়ালৈকে কোনো উগ্ৰপন্থী সংগঠনে বা কোনো লোকে এই বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰা নাই। শিৱসাগৰৰ জয়সাগৰৰ চি আৰ পি এফ কেম্পৰ সন্মুখত সংঘটিত বিস্ফোৰণৰ ঘটনা সন্দৰ্ভতো কিছু তথ্য আহিছে। ৰহস্যজনক সেই বিস্ফোৰণক লৈ নিশা আতংকিত হৈ পৰিল অঞ্চলবাসী। নিশাই ঘটনাস্থলীত উপস্থিত হৈ সেনা আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। এতিয়ালৈকে তদন্ত প্ৰক্ৰিয়া চলি আছে, কিন্তু কোনো তথ্য উদ্ঘাটন হোৱা নাই। প্ৰকৃততে কোন থাকিব পাৰে, কোনে সংঘটিত কৰিছে এই বিস্ফোৰণ, এতিয়াও ৰহস্যৰ আৱৰ্ততেই আছে। এই তিনিটা দৃশ্য, কোকৰাঝাৰ, শিৱসাগৰ আৰু তিনিচুকীয়াৰ। কোকৰাঝাৰত এই গ্ৰেনেডটো নিক্ষেপ কৰা হৈছিল যদিও সেই গ্ৰেনেডটোৰ বিস্ফোৰণ নহ'ল, যাৰ বাবে সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে তাত থকা লোকসকল। তাৰ বিপৰীতে শিৱসাগৰ আৰু তিনিচুকীয়াৰ দৃশ্যও আমি দেখুৱাই আছোঁ। শিৱসাগৰৰ জয়সাগৰৰ চি আৰ পি এফ কেম্পৰ সন্মুখতেই ৰহস্যজনক বিস্ফোৰণটো সংঘটিত হয়। আনহাতে তিনিচুকীয়াৰ চিৰাপত্তিত যিটো বিস্ফোৰণ সংঘটিত হয় সেয়া সেই বিস্ফোৰণত তিনিজন লোক আঘাতপ্ৰাপ্তৰ খবৰ আহিছে। এটা প্ৰতিষ্ঠানত অৱশ্যে তিনিচুকীয়াৰ সেই বিস্ফোৰণটো সংঘটিত হয় য'ত তিনিজনকৈ লোক আহত হৈছে। আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ নিশাৰ পৰাই এই সন্দৰ্ভত তদন্ত চলাই আছে, কিন্তু বহু তথ্য এতিয়াও উদ্ঘাটন হ'বলৈ বাকী। খবৰটো পাই পেলাই গোটেই এৰিয়াটো যিমানখিনি পচিবল লোকেশ্যন আছে খোজকাঢ়ি গোটেইখিনি চেক কৰিলোঁ ৰাস্তাৰ দুই কাষে, মই একো তেনেকুৱা দেখা নাই। যিটো বেটেলিয়ান চি আৰ পি বেটেলিয়ান হেডকোৱাৰ্টাৰত যিটো ঘটনা হৈছে বুলি খবৰ এটা ওলাইছিল, মই হেডকোৱাৰ্টাৰৰ সন্মুখতে আছোঁ। তেওঁলোকৰ গোটেই এণ্টায়াৰ এৰিয়াটো মানে তেনেকুৱা একো গম পোৱা নাই, তেনেকুৱা হোৱা নাই। কিবা যদি আমি তথ্য পাওঁ বা কিবা গম পাওঁ আপোনালোকে ডেফিনেটলি জনাম। আলফা স্বাধীনৰ ফালৰ পৰা ক্লেইম কৰিছে যে তেওঁলোকে এইটো গ্ৰেনেড ব্লাষ্ট কৰিছে বুলি 149 চি আৰ পি এফ কেম্পত। এইটো আপোনাৰ 149 চি আৰ পি এফ কেম্প যাৰ সন্মুখত আমি ৰৈ আছোঁ, চ' ইয়াততো একো হোৱা নাই। আচ্ছা, আপোনালোকে আপোনাৰ ওচৰত খবৰটো কি বুলি আহিছিলে? আপুনি যিটো অনানুষ্ঠানিক খবৰ বুলি কৈছোঁ, আপোনাৰ ওচৰত খবৰটো কি বুলি আহিছিলে? খবৰটো মোক মোৰ বন্ধু এজনে মিডিয়া হাউচত চাই পেলাই কৈছিল যে কিবা এটা 149 বেটেলিয়ান হেডকোৱাৰ্টাৰত কিবা এটা ঘটনা এটা হৈছে, হয়তো ব্লাষ্ট এটা হ'ব পাৰে। চ' ইমিডিয়েটলি মই আহি ইয়াতে গোটেইখিনি ছানবিন কৰিলোঁ, কিন্তু এতিয়ালৈকে একো কম। এটা আমি ক'ব পাৰোঁ যে এইটো উৰা বাতৰি বা এইটো এটা মানে মিছা খবৰ বুলি ক'ব পাৰি নেকি? মই এতিয়ালৈকে এইটো সেইটো বুলিয়ে ক'ম যে মই একো গম পোৱা নাই। শব্দটো চাওক, শব্দটো শুনিছে, বহুত সময়ত টায়াৰ ব্লাষ্টো হয়, মই ডাইৰেক্টলি এই মুহূৰ্ততে ক'ব নোৱাৰোঁ, কিন্তু
অনুসন্ধান কৰি আছো আৰু যদি কিবা গম পাওঁ আপোনালোকে নিশ্চয় ইমিডিয়েটলি গম পাব। 149ৰ চিঅ'ৰ পৰা কিবা এই ক্ষেত্ৰত তেওঁ শব্দটোৰ ক্ষেত্ৰত বা তেওঁৰ ফালৰ পৰা কিবা আপুনি বহুত সময় আলোচনা কৰিলোঁ, মানে তেওঁ কোনো তেনেকুৱা সন্দেহ ব্যক্ত কৰা নাই মোৰ আগত। চি চি টিভি ফুটেজ চাওক, চি চি টিভি ফুটেজ বুলি ক'লে নিৰ্দিষ্ট লোকেশ্যনতো নাথাকে। আমি যিসকল ব্যক্তি আছিল ৰাস্তাত, ৰাস্তাত থকা ব্যক্তিসকলক বহুত কেইজনকে সুধিছোঁ বা ক'ৰবাত কিবা দেখিছেনে বা ক'ৰবাত তেনেকুৱা হৈছেনে, কোনেও কোনো সঠিক আনচাৰ দিব পৰা নাই। যিটো লোকেশ্যনৰ পৰা মানে চবেই কৈছে কিবা এটা শুনিছিলোঁ বা তেনেকুৱা এটা আনচাৰ দিয়া। वो मोस्ट प्रोबेबली जहाँ तक हम एनालाइज कर पा रहे हैं वो किसी बड़ी का टायर फटने का आवाज हो सकता है, बाकी ऐसे कोई ब्लास्ट टाइप का खबर ऐसे ऐसा कोई नहीं है। लेकिन बट ये है कि जो नॉर्मल जनरल सिक्योरिटी सिनेरियो है और फोर्सेस डिप्लॉयड है तो कुछ ना कुछ तो रहता ही है। ये चीज़ें तो हायर फॉर्मेशन को डिसाइड करना होता है, बाकी जो हमारी रिस्पॉन्सिबिलिटी है हम उसको मेंटेन करते हैं। अल्फा ने क्लेम किया है कि उन्होंने यहाँ पे बम ब्लास्ट किया है, वो तो भैया वही बता पाएंगे क्या है, ठीक है। नहीं बाकी हमारी जो इंट है और जिस हिसाब से हम काम कर रहे हैं उस हिसाब से तो लग नहीं रहे। सर साउंड का सोर्स कुछ मालूम हुआ है अभी? मोस्ट प्रोबेबली जो हम एनालाइज कर पा रहे हैं वो यही है कि किसी हैवी ट्रक का है टायर ब्रस्ट। এতিয়ালৈকে বহু কথাই অস্পষ্ট হৈ আছে। আমি শিৱসাগৰ আৰক্ষী আৰু চি আৰ পি এফৰ কিছু ভাষ্য শুনালোঁ। এতিয়ালৈকে অৱশ্যে আলফাই আনুষ্ঠানিকভাৱে কোনো ধৰণৰ বিবৃতি প্ৰদান কৰা নাই। তিনিচুকীয়াৰ খবৰ এয়া, তিনিচুকীয়াৰ চিৰাপত্তিত যিহেতু ৰহস্যজনক বিস্ফোৰণ হৈছিল তাক লৈও চাঞ্চল্য অব্যাহত আছে। এটা প্ৰতিষ্ঠানত সংঘটিত বিস্ফোৰণত আহত হৈছে তিনিজন লোক, আহত তিনিজনৰ এজনৰ অৱস্থা সংকটজনক। চিৰাপত্তিৰ কানাড়া বেংক থকা বিল্ডিঙৰ দ্বিতীয় মহলাত সংঘটিত হয় এই বিস্ফোৰণ। অট্টালিকাটোৰ দ্বিতীয় মহলাত থকা ত্ৰিনেত্ৰ এণ্টাৰপ্ৰাইজৰ পাকঘৰ আৰু কোঠাত সংঘটিত হয় বিস্ফোৰণ। ভয়ংকৰ বিস্ফোৰণত অগ্নিদগ্ধ হৈছে দুৰ্গা বাহাদুৰ ছেত্ৰী নামৰ প্ৰতিষ্ঠানটোৰ ৰান্ধনিগৰাকী। আহত হৈছে ক্ষেত্ৰ অভিযন্তা সুমন বাৰ্লা আৰু সহায়ক কমল পাল। আহত তিনিওগৰাকীক ভৰ্তি কৰোৱা হৈছে তিনিচুকীয়া চিভিল হস্পিটেলত। অৱশ্যে উন্নত চিকিৎসাৰ বাবে আহত তিনিওগৰাকীকেই এম চি এইচত ভৰ্তি কৰোৱা হয়। সমগ্ৰ ঘটনা এতিয়াও ৰহস্যৰ আৱৰণত আছে। একমাত্ৰ কুকুৰাঝাৰত এটা গ্ৰেনেড উদ্ধাৰ হৈছে, কিন্তু শিৱসাগৰৰ ঘটনা সন্দৰ্ভত প্ৰথম অৱস্থাত আৰক্ষীয়ে কিছু অজ্ঞতাহে প্ৰকাশ কৰিছে আৰু হয়তো ট্ৰাক বা তেনেধৰণৰ কিছু গুৰু বাহনৰ হয়তো টায়াৰ বিস্ফোৰিত হোৱা বুলি সন্দেহ কৰা হৈছিল শিৱসাগৰত। তাৰপাছত তদন্ত প্ৰক্ৰিয়া চলি আছে আৰু তদন্তত হয়তো বহুখিনি তথ্য উদঘাটন হ'ব। কিন্তু তিনিচুকীয়াৰ যি ঘটনা, অতি ৰহস্যজনক তিনিচুকীয়াৰ ঘটনাটো, য'ত তিনিজন আঘাতপ্ৰাপ্ত হৈছে, এজনৰ অৱস্থা সংকটজনক, এটা প্ৰতিষ্ঠানত এই বিস্ফোৰণ সংঘটিত হয়, এতিয়া সেয়া চিলিণ্ডাৰ বিস্ফোৰণ আছিল নে আন কিবা আছিল এতিয়াও অস্পষ্ট হৈ আছে। ভাষ্যও আছে তিনিচুকীয়াৰ, আগবঢ়াইছোঁ। ব্লাষ্টটোতো আগতে হৈ গ'ল, ব্লাষ্টটোতো আগতে হৈ গ'ল। মইতো অফিচৰ ভিতৰতে আছিলোঁ, মই ব্লাষ্টটো শুনি কিনে লৰ মাৰি আহিলোঁ। মানে মইতো আহি কিনে চাই আছিলোঁ যে ফ্ৰিজৰ ওপৰত জুই জ্বলি আছিলোঁ, প্ৰায় যিমানটোৱে মই চালোঁ। তাৰপিছত মানুহ কিবা হৈছে নেকি? মানুহ উইণ্ডেড হৈছে, দুটা তিনিটা মানুহ উইণ্ডেড হৈছে। কি ব্লাষ্ট হৈছে এইটো গম পোৱা নাই? সেইটো গম পোৱা নাই, এতিয়া শুনিছোঁ গেছটো ব্লাষ্ট হৈছে। চাউণ্ডটো সৰুকৈ আহিছিলে নে ডাঙৰ? ডাঙৰকৈ, ডাঙৰ বিৰাট ডাঙৰ। কিবা গ্লাছ শ্লাছ ভাঙিছে নেকি? গ্লাছটো ভাঙিলে আপুনিতো চাইছে। ইফালে কোকৰাঝাৰৰ দুটমাতো এখন ব্যৱসায়িক প্ৰতিষ্ঠানলৈ গ্ৰেনেড নিক্ষেপৰ খবৰ। চমিন চৰকাৰ নামৰ লোকজনৰ গেলামাল দোকানলৈ গ্ৰেনেড নিক্ষেপ কৰিলে অচিনাক্ত দুৰ্বৃত্তই। সৌভাগ্যক্ৰমে অৱশ্যে গ্ৰেনেডটো নুফুটিল। ঘটনাস্থলীত নিশাই আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখে। দোকানত এনেদৰে গ্ৰেনেড নিক্ষেপক লৈ আতংকিত হৈ পৰে দুটমা চহৰৰ ব্যৱসায়ীসকল। এয়া কোকৰাঝাৰৰ খবৰ, য'ত এখন ব্যৱসায়িক প্ৰতিষ্ঠানলৈ লক্ষ্য কৰি গ্ৰেনেড নিক্ষেপ কৰা হ'ল। শিৱসাগৰ আৰু তিনিচুকীয়াত বিস্ফোৰণৰ খবৰ আৰু কোকৰাঝাৰৰ দুটমাত ব্যৱসায়িক প্ৰতিষ্ঠানলৈ গ্ৰেনেড নিক্ষেপৰ খবৰ। সৌভাগ্যৰ বিষয় যে সেই গ্ৰেনেডটো নুফুটিল, কিন্তু ভয়ংকৰ আশংকা কৰিছে এতিয়া স্থানীয় লোকসকলে। আতংকিত হৈ আছে তেওঁলোক আৰু নিশাৰ ভাগতেই আতংকিত লোকসকলৰ তাত ভিৰো দেখিবলৈ পোৱা গৈছিল। আৰক্ষী উপস্থিত হৈ এই সমগ্ৰ ঘটনাৰ ওপৰত তদন্ত আগবঢ়ায়। সময় হৈছে এতিয়া পোনপটীয়া সম্প্ৰচাৰৰ। ৰাজ্যৰ এই তিনিটা প্ৰান্তৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। শিৱসাগৰৰ যি বিস্ফোৰণ, সেই বিস্ফোৰণৰ ঘটনা সন্দৰ্ভত এতিয়াও ৰহস্য আঁতৰা নাই। আমাৰ সাংবাদিক প্ৰদীপ শিৱসাগৰৰ পৰা লাইভত আছে। প্ৰদীপ, প্ৰকৃততে কি আছিল, কি বিস্ফোৰণ হৈছিল শিৱসাগৰত, তথ্য শেহতীয়াভাৱে আপুনি কি কি পাইছে? হয় প্ৰাঞ্জল,
মই বর্তমান 149 যে সিআরপিএফ ব্যাটেলিয়ন আছে সেই তার ক্যাম্পর সম্মুখত আছো। এফালে শিবসাগর জয়সাগর পুখুরী, এফালে দৌল আছে ইয়াত। আর এই স্থানতে আসলে প্রচন্ড শব্দ হয়েছিল প্রায়, ইয়াত স্থানীয় লোকে আগবহা ভাষ্য অনুসরি প্রায় 3-4 কিলোমিটার পর্যন্ত সেই প্রচন্ড শব্দ শুনা গৈছিলে। কিন্তু সেই শব্দক এতিয়াও রহস্য উৰপৰা নাই, যিহেতু যোৱা নিশায়ে ইয়াত শিৱসাগৰ জিলা আৰক্ষী অধীক্ষক সুব্ৰজ্যোতি বৰা, সেইদৰে আৰক্ষী উচ্চপদস্থ বিষয়াসকল আহিছিলে। মই দেখুৱাইছোঁ এইটো কেম্প, ইয়াৰ কেম্পৰ কাষত আছে জয়সাগৰ পুখুৰী আৰু তাৰ পিছফালে আছে পিটনী সদৃশ কিছু অঞ্চল। হয়তো পিটনী সদৃশ কিছু অঞ্চলত যদি কোনোবাই কিবা গেনেডো পেলাই থৈ যায় তাত ঘপককৈ আচলতে সন্ধান উলিওৱাটো কিছু জটিল। কিন্তু সন্মুখৰ ভাগত যে কোনো ধৰণৰ কোনো একো বিস্ফোৰণ হোৱা নাই সেয়া প্রায় নিশ্চিত, কারণ ইয়াত সম্পূর্ণ সন্মুখের ভাগ ঠিকই আছে। কিন্তু পিছফাল কিছু পিটনি অঞ্চল আছে আর ইয়া যিয়ে নহক কিন্তু নিশ্চিত কোনেও কব পৰা নাই আসলতে বিস্ফোরণটা কিহর আসে। আর যদিহে টায়ার ফুটিছে বলে কৈছিলে, টায়ার ফুটার সন্দেহ করা হয়েছে, কিন্তু ওসর সমীপর বহু বিস্তীর্ণ এলাকালেকে কিন্তু কোনো ধরনের টায়ার ফুটার খবরও অহা নাই, কোনো লোকে অবগত করা নাই। আমি স্থানীয় ব্যবসায় প্রতিষ্ঠান এইবিলাকতো খবর লৈছো, তেওঁলোকেও কৈছে টায়ার ফুটারও কোনো ধরনের খবর নাই। আর যদি টায়ার ফুটিছিলে বৃহৎ ট্রাকর টায়ার ফুটার সন্দেহ করার কথা কৈছিলে, কিন্তু কালি আমি নিশাও প্রত্যক্ষ করেছিল যে টায়ার ইয়াত কোনো ধরনের তেনে ধরনের বৃহৎ আকার যান বাহন বা ট্রাক রই থাকা প্রত্যক্ষ করা নাছিল। যদি টায়ার ফুটিলেহেতেন নিশ্চয় ইয়ার এলাকার কাখর এলাকার সমূহত নিশ্চয় ট্রাক থাকিলেহেতেন, কিন্তু তেনে ধরনের কোনো ইয়াত ট্রাক বা তেনে ধরনের বৃহৎ আন যান বাহন প্রত্যক্ষ করা হোৱা নাছিল। গতিকে এই গোটেই বিষয়টো আচলতে ৰহস্যজনক হৈ আছে আৰু আৰক্ষীয়ে যদিও তদন্ত কৰি আছে কিন্তু এই মুহূৰ্তলৈকে পুনৰ স্পষ্ট কৰা নাই যে আচলতে সেয়া কি ট্ৰাকৰ বা টায়াৰ নে আন কোনো বিস্ফোৰক পদাৰ্থ ইয়াত বিস্ফোৰিত হৈছে, গতিকে নিশ্চিত হোৱা নাই, যাৰ বাবে আচলতে স্থানীয় লোকসকলো ইয়াত আতংকময় কিছু কৌতূহলী হৈ আছে আচলতে ঘটনাটো কি হৈছিলে। গতিকে তেনেধৰণৰ এক পৰিস্থিতিত বৰ্তমানে উৰ পৰা নাই। ইয়াৰ কাষতে আছে এই CRPF যি কেম্প আছে, 149 বেটেলিয়ন CRPF কেম্পৰ কাষৰ ওচৰতে আছে জয়সাগৰ আৰক্ষী চকী। সেই জয়সাগৰ আৰক্ষী চকীৰ পৰাও এই মুহূৰ্তলৈকে কোনো বিশেষ তথ্য বৰ্তমান সদৰি কৰা নাই। যোৱা নিশাৰ পৰা আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰখা বুলি কৈছে, কিন্তু যদিহে টায়াৰ ফুটিছিলে তেনেহ'লে সেই টায়াৰ সেই গাড়ী ক'ত, সেই টায়াৰ কাৰ গাড়ী টায়াৰ ফুটিছিলে তাৰো কোনো তথ্য এই মুহূৰ্তলৈকে অহা নাই, উলিয়াব পৰা নাই। গতিকে এই ক্ষেত্ৰত আচলতে কিছু ৰহস্যৰ সৃষ্টি হৈছে আৰু ইতিমধ্যেই সদৰি কৰা হৈছে তিনিচুকীয়াতো তেনেধৰণৰ আচলতে নিশাই বিস্ফোৰণ হৈছে। গতিকে দুঠাইত একে সময়তে বিস্ফোৰণ হৈছে, সেইদৰে কুকুৰাজাৰত গ্ৰেনেড দলিয়াইছিলে কোনো দুৰ্বৃত্তই কিন্তু সৌভাগ্যক্ৰমে নুফুটিল। গতিকে এনেধৰণৰ ঘটনাই স্বাভাৱিকতে ৰাইজৰ মাজত কিছু প্ৰশ্ন উদ্ৰেক কৰিছে, আতংকৰ সৃষ্টি কৰিছে আৰু তাৎপৰ্যপূৰ্ণভাৱে বিস্ফোৰণৰ কোনো উৎসই বিচাৰি পোৱা নাই। ক'ত কি বিস্ফোৰণ হ'ল সেয়া এতিয়াও জানিব পৰা হোৱা নাই, কিন্তু প্ৰচণ্ড শব্দ সেই অঞ্চলটোৰ সকলো লোকে শুনা পাইছিল। 3-4 কিলোমিটাৰ পৰ্যন্ত শব্দ শুনা পোৱা বুলি কোৱা হৈছে। ইমান এটা প্ৰচণ্ড শব্দৰ পাছতো যে একো চিন মোকাম নাই সেইটোহে আচৰিত হ'বলগীয়া কথা। আপুনি থাকক প্ৰদীপ আমাৰ সৈতে লাইভত। তিনিচুকীয়াৰ যি বিস্ফোৰণ সেই বিস্ফোৰণো ৰহস্যজনক, 3 জন আঘাতপ্ৰাপ্ত হৈছে, 1 জনৰ অৱস্থা সংকটজনক। উপাসনা আছে বৰ্তমান লাইভত তিনিচুকীয়াৰ পৰা। উপাসনা, তিনিচুকীয়াৰ কি খবৰ, সেই বিস্ফোৰণৰ আৰু ৰহস্য উদ্ঘাটন হৈছেনে? হয় প্ৰাঞ্জল, নিশ্চয়কৈ, যিহেতু মই বৰ্তমান চিৰাপতিত অতি ব্যস্ততামূলক এটা পথত উপস্থিত আছো আৰু যিহেতু কালি গধূলিৰ ভাগত যি ঘটনা আছিল তিনিচুকীয়াত এটা ৰহস্যজনক আছিলে, ব্লাষ্ট এটা সংঘটিত হৈছে আৰু তাৰপিছত সমগ্ৰ তিনিচুকীয়াত চাঞ্চল্যৰ সৃষ্টি কৰিছে প্ৰাঞ্জল, সকলোৱে আচৰিত হৈ গৈছে। যিহেতু কানাড়া বেংকৰ যি বিল্ডিঙৰ 2nd ফ্ল'ৰত আছিলে ব্লাষ্ট হৈছে, মোৰ সহযোগীয়ে বৰ্তমান দেখুৱাইছে আচলতে এই দৃশ্য, আমি দেখুৱাব বিচাৰিম প্ৰাঞ্জল ওপৰত, যদি আমি দেখুৱাইছোঁ কিছু যত্ন কৰিছোঁ দেখুৱাবলৈ যে এই আচলতে এই 2nd
ফৰ্ড আসলে ব্লাষ্ট সংঘটিত হৈছিলে জোয়াকালি গধুলির ভাগত আর তার পিছত প্রায় তিনজনক লোক ইতিমধ্যে আঘাতপ্রাপ্ত হয়েছে প্রাঞ্জল হঠাৎ হওয়া বিস্ফোরণে আসলে কপাই তুলিছে তিনিচুকিয়া বিশেষকৈ চিৰাপট্টি অতি ব্যস্ততামূলক একটা পথ আর যেহেতু বিজনেস এরিয়া হয় এই এই এরিয়াটো আসলে সকলে বিজনেস করে বিজনেসম্যান আছে বা দোকানসমূহ বহুত আছে বা ওচৰতে যেহেতু ঘর বাসগৃহ আছে আর যেহেতু বিস্ফোরণ হওয়ার পাছত প্রাঞ্জল এই পথালিটোত একটা বিস্ফোরণ আসলে সংঘটিত হয় আর তারপর তিনজনক লোক ইতিমধ্যে যেহেতু আঘাতপ্রাপ্ত হয় তারে এজন টিনেটু এন্টারপ্রাইজের যেন রাঁধনী প্রাঞ্জল দুর্গা বাহাদুর ছেত্রী তেখেত আসলে অগ্নিদগ্ধ হয় আর তারপর তেখেতক যে এএমসিএইচলৈ প্রেরণ করা হয় প্রথমে অসামরিক চিকিৎসালয় লৈ যোৱা হয় তারপর সংকটজনক অবস্থা বলে এএমসিএইচলৈ প্রেরণ করা হয় তার লগতে দুজনকৈ লোক এজন অভিযন্তা আর এজন আসলে কর্মচারী আসলে সেইটো কোঠাত তেওঁলোকে আসলে কাম করে আসলে প্রাঞ্জল আর কাম করে থাকা অবস্থাতে এই ব্লাস্ট সংঘটিত হয় কিন্তু কালি যে আমি আরক্ষীর সঙ্গে কথা পাতিছিল আরক্ষী এটা কথা কৈছে হয়তো সিলিন্ডার বিস্ফোরণ হব পারে কিন্তু তাত যদি কাম করে আসে আর সিলিন্ডার যদি গ্যাসটা খোলা বলে কৈছে আসলে আর হয়তো তাত জুই কুড়া জ্বলার হয়তো এনেকা ব্লাস্ট হব পারে বলে একটা ভাবিছিল এনেকা হব পারে বলে কিন্তু প্রাঞ্জল এই মুহূর্তে যদি আরক্ষী আমি সুদিছিল কৈছে এতালে কোনো স্পষ্ট হওয়া নাই যদিও সন্দেহ করেছিল কিন্তু সমগ্র ঘটনা যদি আমি সাবলে যাও প্রাঞ্জল এটা বর্তমান রহস্যজনক হয়ে আছে আর হঠাৎ আসলে কাম করে থাকা কোঠালিট কেনেদরে আসলে একটা ব্লাস্ট সংঘটিত হয়েছে কি হব পারে সিলিন্ডার বিস্ফোরণ বলে কোয়া হয়েছে কিন্তু আমি তো সিলিন্ডারটা অক্ষত অবস্থা দেখিছো যেটো কোঠা বা যেটো পাকঘর আছে সেই বিশেষ নির্দিষ্ট বিল্ডিংটোর তাত আমি সিলিন্ডারটো দেখা পাইছো আপনাদের যেখানে দৃশ্য সংগ্রহ করেছে এটা সিলিন্ডার অক্ষত অবস্থাত আছে তাত অন্য কিবা সিলিন্ডারও আছে নাকি হয় প্রাঞ্জল যেহেতু আমি আরক্ষীর সঙ্গে যোগাযোগ করার যত্ন করেছিল আরক্ষী এটা কথা কৈছিল প্রথমে ভাবিছিল সিলিন্ডার ব্লাস্ট হয়েছে বলে কি তারপর যদি দেখবলে পাওয়া গেছে প্রাঞ্জল তার যেহেতু সিলিন্ডারটা অক্ষম অবস্থাতে আছে আর আরো এটা আছে নাকি সেয়া আরক্ষী গম নাপায় প্রাঞ্জল কিন্তু সমগ্র ঘটনা রহস্য যদি সিলিন্ডারটো তার যদি ব্লাস্ট হওয়া নাই তাহলে কি হব পারে কি বিস্ফোরক সামগ্রী থাকিব পারে যে যার বাবে এই ব্লাস্ট সংঘটিত হয়েছে মূল লগত যেন স্থানীয় ব্যক্তি আছে প্রাঞ্জল মানে তেওঁৰ পৰা কিছু কথা জানিব যত্ন করি যেন এই গধূলির ভাগত যে ব্লাস্ট হয়েছিল তারপর দেখা গেছে সমগ্র যেহেতু ব্যাংকর কামো চলি আছে তার লগতে মানুহর ঘর আছে বাসগৃহ আছে কি কব এই ক্ষেত্র মর তো না আসলে লেকিন মানে শুনেছিল এই মোরে দোকান ইয়াতে আছে লেকিন মই ইয়াত শুনেছিল কি এনেকে এনেকে ঘটনা হয়েছে তিনটা মানুষ ইনজুর্ড হয়েছে এটা মানুষ অল্প বেশিকে চোট লাগিছে মানে দেখো মানে এইটো শুনেছি সিলিন্ডার পড়া কিবা হয়েছে নাকি এইটো মানে শুনি পাইছো আর দেখো মানে কবলে নপারো দেখাই নাই কি পিকচার হয়েছে হয় এটা কথা প্রাঞ্জল যদি সেইটো সময় যেহেতু আমি উপস্থিত আছো এটা কথা কৈছো যে মানুহৰ মাজত আসলে হুয়া দুয়া লাগিছিল যেহেতু অতি ব্যস্ততামূলক পথ আপুনি যদি চাবলে যায় এই পথটোত কেইবাখনো দোকান ইতিমধ্যে আমি দেখুৱাইছো আছে তাৰ লগতে ওপৰত যেহেতু কানাড়া বেংক আছে যিটো কানাড়া বেংকৰ এই বিল্ডিঙৰ আচলতে দুই নম্বৰ কোঠাৰিত আছিলে এই বিস্ফোৰণ হঠাতে সংঘটিত হয় কিন্তু সেই ৰুমটো আচলতে বহুত দিনৰ বন্ধ হৈ আছিলে প্ৰাঞ্জল কিন্তু হঠাৎ চফা কৰিবলৈ যাওঁতে আচলতে এই বিস্ফোৰণ হঠাতে সংঘটিত হয় যাৰ বাবে দেখা গৈছে খিৰিকী ভাঙি আচলতে কেইবাজনো লোকৰ মূৰত লাগিছে বিস্ফোৰণ হওঁতে তাৰ বাবে তেওঁলোকে আচলতে আঘাতপ্ৰাপ্ত হোৱাৰ পিছত অতি সংকটজনক অৱস্থাত তেওঁলোকক অসামৰিক চিকিৎসালয় লৈ যোৱা হয় তাৰপিছত উন্নত চিকিৎসাৰ বাবে আচলতে ইয়াত তেনেকুৱা সঁজুলি নাই বাবে তেওঁলোকক এএমচিএইচলৈ প্ৰেৰণ কৰা হয় কিন্তু প্ৰাঞ্জল এটা ৰহস্য ইয়াত ইমূৰত হৈ পৰিছে যে কেনেদৰে এটা কথা এই ব্লাষ্ট হ'ব পাৰে চিলিণ্ডাৰ অক্ষম অৱস্থাত আছে যিসকল লোক তাত কাম কৰি আছিলে তেওঁলোকেও নিজৰ অবিয়াকে কাম কৰি আছে তেওঁলোকো তেনেকুৱা কোনো ধৰণৰ তেনেকুৱা বস্তু দেখা নাছিলে কিন্তু হঠাতে এক বিস্ফোৰণ আৰু যি বিস্ফোৰণ সহজভাৱে কোনো ল'ব পৰা নাই এক সৰু বিস্ফোৰণ নহয় ডাঙৰ যাৰ বাবে তিনিজনকৈ লোক ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে সেইটো কথালৈ সেইখিনি সময়ত হোৱা দোৱা লাগিছে সকলো আচলতে যিটো বেংকৰ কামো চলি আছিলে ভিতৰত সমান্তৰালকৈ দেখা গৈছে ইয়াত যিহেতু এক ব্যস্ততামূলক পথ লোকৰ ভিৰ তাৰ লগতে দোকানসমূহ খোলা আছে বজাৰ বহি আছে সেই ব্লাষ্টটো আচলতে প্ৰাঞ্জল ইয়াত ভাগ্যক্ৰমে প্ৰদীপ গগৈৰ সৈতে পুনৰ যোগাযোগ স্থাপন কৰিছো যিহেতু শিৱসাগৰৰ বিস্ফোৰণৰ কোনো ক্লুৱেই এতিয়া আৰক্ষীয়ে পোৱা নাই ক্লু লেছ হৈ পৰিছে প্ৰদীপ আমি জানো যে শিৱসাগৰত ONGC আছে অইল আছে আৰু তেওঁলোকে বিভিন্ন কাম কৰি থাকে তেল খাদৰ কামো হৈ থাকে শিৱসাগৰৰ আশে পাশে কিবা কৈ কেৱল আমি সন্দেহ কৰিছোঁ যে কিবা কৈ ইয়া কেমিকেল ৰিয়েকশ্যন হৈ অন্য ধৰণৰ বিস্ফোৰণ অন্য ধৰণৰ শব্দ হ'ব পাৰে নেকি এই সন্দৰ্ভত কোনো বিশেষজ্ঞ কিবা মত পোষণ কৰিছে প্ৰদীপ
চাওক প্ৰাঞ্জল, এনেধৰণৰ যদিহে বিস্ফোৰণ হ'লহেঁতেন, কোনো ONGC পাইপ ফুটিলহেঁতেন বা তেনেধৰণৰ, আমি নিঃসন্দেহে সেই খবৰ পালোহেঁতেন। বিগত সময়ছোৱাতো ক'ৰবাত ক'ৰবাত তেনেধৰণৰ পাইপ ফুটাৰ খবৰ আমাৰ ওচৰলৈ আহিছে, কিন্তু সেই খবৰ আচলতে লুকাই নাথাকে। সাধাৰণতে যিহেতু ONGC কাৰ্যালয় ইয়াত শিৱসাগৰত চহৰতে আছে, গতিকে তেনেধৰণৰ যদিহে কোনো ঘটনা সংঘটিতহেঁতেন নিঃসন্দেহে আমি খবৰ লাভ কৰিলোহেঁতেন, কিন্তু তেনেধৰণৰ কোনো ONGC পাইপ বা অইলৰ তেনেধৰণৰ কোনো ঘটনা সংঘটিত হোৱা নাই। কাৰণ আমিও সোধা পোছা কৰিছোঁ ONGC তেনেধৰণৰ, তেওঁলোকৰো আচলতে স্পষ্ট কৰিছে যে তেওঁলোকৰ কোনো পাইপ ফুটা নাই বা তেনেধৰণৰ কোনো বিস্ফোৰণ হোৱা নাই ONGC ফালৰ পৰা। ONGC যিবিলাক কৰ্মস্থলী আছে তাত কোনো ধৰণৰ ঘটনা সংঘটিত হোৱা নাই, গতিকে সেয়ে এই বিষয়টোক লৈ ৰহস্য সৃষ্টি হৈছে। আৰু টায়াৰ ফুটাৰ যি কথা কৈ আছে, মই পুনৰ কৈছোঁ, সেই টায়াৰ ফুটাৰো কোনো ইয়াত উমঘাম নাই, কোনেও এতিয়ালৈকে সেই কথা স্বীকাৰ কৰা নাই। ইতিমধ্যে এই গোটেই যিহেতু বিষয়টো সংবাদ মাধ্যমত কালিৰে পৰা প্ৰচাৰ হৈ আছে, গতিকে সকলোৱে অৱগত যে বিস্ফোৰণ এটা হৈছে। যদিহে কাৰোবাৰ তাৰাই ফুটিলেহেঁতেন তেনেধৰণৰ নিঃসন্দেহে কলে সদৰি কৰিলেহেঁতেন বা আৰক্ষীসকলক অৱগত কৰিলেহেঁতেন যে বোলে তেওঁৰ তাৰাই ফুটিছে, কিন্তু তেনেধৰণৰ কোনেও স্পষ্ট কৰা নাই। আৰু মই দেখুৱাইছোঁ, এয়া হৈছে CRPF কেম্প, তাৰ ওচৰতে আছে জয়সাগৰ আৰক্ষী চকী, আৰু গতিকে এই এটা ব্যস্ততাপূৰ্ণ অঞ্চল, ওচৰতে আছে শিৱসাগৰ কলেজ আছে, গতিকে এনে ইয়াৰ মাজত আচলতে ক'ত এই বিস্ফোৰণটো আচলতে কোন প্ৰপাৰ ঠাইটুকুৰা কোনটুকুৰা সেয়াও নিশ্চিত হোৱা নাই, কিন্তু প্ৰচণ্ড শব্দ হৈছিলে, যি শব্দই আচলতে জয়সাগৰ কপাৰ গৈছিলে, প্ৰায় 3-4 কিলোমিটাৰ পৰ্যন্ত সেই শব্দ শুনা গৈছিলে। গতিকে এই আৰু ততাতৈয়াকৈ ইয়াত উচ্চপদস্থ আৰক্ষী বিষয়া উপস্থিত হৈছিলেহি, উপস্থিত হৈ ইয়াত প্ৰায় আধা ঘণ্টা এক ঘণ্টা সময় যি 149 বেটেলিয়ন CRPF কেম্পত তেওঁলোকে বৈঠকতো বহিছিলে, গতিকে এই বিষয়টো বৰ্তমান তদন্তৰ চলি আছে, কিন্তু এতিয়ালৈকে নিশ্চিত আচলতে আমিও কালি ভাষ্য প্ৰদানকৈ কৈছিলে, নিশ্চিত আচলতে ক'ব পৰা নাই আচলতে এই বিস্ফোৰণৰ উৎস কি বা এই পচন্দ যি শব্দ হ'ল তাৰ উৎস কি নিশ্চিত ক'ব পৰা নাই। সন্দেহে প্ৰকাশ কৰিছে যে টায়াৰ ফুটিব পাৰে বুলি, কিন্তু টায়াৰ ফুটাৰো তাৰ কোনো চিনমোকাম নাই। সেই সময়ত আমি প্ৰত্যক্ষ কৰিছিলোঁ স্বাভাৱিকতে অতি হয়তো ডাঙৰ ট্ৰাক অথবা তেনেধৰণৰ বাহন হ'ব লাগিব, যি শব্দৰ কথা আপোনাকে কৈছে, প্ৰচণ্ড শব্দ বুলি কৈছে যিহেতু, আৰু সেই শব্দ 3-4 কিলোমিটাৰ পৰ্যন্ত শুনিবলৈ পোৱা গৈছিল বুলি কৈছে। আৰু পাৰ্থক্য স্বাভাৱিকতে থাকিব টায়াৰ ফুটাৰ বিস্ফোৰণ আৰু অন্য বিস্ফোৰণৰ, কিন্তু সেই যিটো আমি পথ দেখিছোঁ সেই পথত কিমান ডাঙৰ ট্ৰাক অহা যোৱা কৰে, সাধাৰণতে সেই পথেদি ডাঙৰ ট্ৰাক অহা যোৱা কৰেনে? এই পথেদি তাৰ ট্ৰাক তেনেধৰণৰ ডাঙৰ ট্ৰাক অহা যোৱা নকৰে, সেয়া নিশ্চিত, কিন্তু ইয়াৰ মই দেখুৱাইছোঁ ইয়াত যিটো দৌল আছে, এই শিৱদৌল এটা শিৱদৌল আছে ইয়াত, এই দৌলৰ পিছফালে এটা তাৰ এটা পথ আছে, সেই পথেদি যান বাহন অহা যোৱা কৰে, বৃহৎ ট্ৰাকো কেতিয়া অহা যোৱা কৰে, কিন্তু সেই সময়ত আমি ইয়াৰ পিছফালে যিটো পথ আছিলে সেই পথত আমি চাইছিলোঁ যে কোনো ধৰণৰ ট্ৰাক বা তেনেধৰণৰ বৃহৎ আকাৰ যান বাহন ৰখাই থোৱা নাছিলে, যদিহে টায়াৰ ফুটিলেহেঁতেন নিশ্চয় গাড়ী তাতে ৰ'লহেঁতেন, গতিকে এই এলেকাটোত কোনো ধৰণৰ টায়াৰ ফুটা নাই বুলি সেই সময়ত স্থানীয় ব্যৱসায়ীসকলে সদৰি কৰিছিলে। কাৰণ ব্যৱসায়ীসকলে অন্ততঃ নিশ্চয় গম পালেহেঁতেন টায়াৰ ফুটা হ'লে তাত যান বাহন ৰৈ থাকিলেহেঁতেন, গতিকে বিস্ফোৰণটো ক'ত হ'ল, তেনেধৰণৰ আচলতে ক'ত হ'বলৈ পালে, কিয় হ'ল, বা এই সন্দৰ্ভত কোনো নিশ্চিত তথ্য পোহৰলৈ অহা নাই, যাৰ বাবে আচলতে এই গোটেই বিষয়টো ৰহস্যজনক হৈ আছে প্ৰাঞ্জল। নিশ্চয় গোটেই বিষয়টো এতিয়া ৰহস্যজনক হৈ আছে। আমাৰ সাংবাদিক তিনিচুকীয়াৰ পৰাও আছে যিহেতু উপাসনা, আপুনি ইতিমধ্যে কিছু তথ্য জনালে, আন এটা তথ্য, এজনৰ অৱস্থা সংকটজনক বুলি আমি গম পাইছোঁ তিনিজনৰ ভিতৰত, যিহেতু 3 আঘাতপ্ৰাপ্ত হৈছে, সেই সন্দৰ্ভত আৰু বিস্তৃত খবৰ কি আছে আপোনালোকৰ?
হয় প্রাঞ্জল যেহেতু আৰু এজন যে ৰান্ধনি যি গৰাকী আছিল আসলে তেও দুর্গা বাহাদুর ছেত্রী তেও ইতিমধ্যে সংকটজনক অৱস্থাত আছে কিন্তু চিকিৎসা বৰ্তমান চলি আছে প্রাঞ্জল যি খবৰ আমি শেহতীয়াকৈ কৈ পাইছো কিন্তু প্রাঞ্জল এটা কথা কব লাগিব যে আসলে তেওঁলোকে যেহেতু তাত কোঠালিটোত কাম কৰি থকা অৱস্থাত আসলে ব্লাষ্ট সংঘটিত হৈছে তাৰ বাবে আসলে যেহেতু আমি যদি ওপৰ দেখিবলৈ যাওঁ প্রাঞ্জল তাত গ্লাস ভাঙি পৰিছে তাৰ লগতে খিৰিকী আসলে উফৰি যোৱাৰ বাবে কাৰোবাৰ মূৰত লাগিছে কাৰোবাৰ হাতত লাগিছে সেইবাবে আঘাতপ্ৰাপ্ত হৈছে যথেষ্টখিনি যাৰ বাবে এইমছলৈ প্ৰেৰণ কৰা হৈছে বৰ্তমান উন্নত চিকিৎসা তেওঁলোকৰ চলি আছে প্ৰাঞ্জল শেহতীয়াকৈ আৰু যিহেতু সমগ্ৰ ঘটনা যিহেতু এই মুহূৰ্তত তিনিচুকীয়াত ৰহব আৱৰ্তত হৈ পৰিছে আৰক্ষীয়ে তদন্ত চলাই আছে আৰু শেহতীয়াকৈ আমি জনাই থাকিম আচলতে নিউজ এইটিনক আচলতে এই ব্লাষ্ট কিহৰ কাৰণে হৈছে হয়তো আজিৰ ভাগতে আৰক্ষীয়ে হয়তো সেই কথা নিশ্চিত কৰি জনাব আচলতে আমাৰ আগত আৰু সেয়া ভিত্তিত আমি জনাব পাৰিম আচলতে কিহৰ বাবে এই ব্লাষ্ট হৈছে কিয়নো এটা বৃহৎ এটা যিটো ঘটনাকালি সংঘটিত হৈছে সকলোৰে মনত চাঞ্চল্য সৃষ্টি কৰিছে এই যি ব্যৱসায়িক প্ৰতিষ্ঠানে ইয়াত ভৰ্তি হৈছে যিটো এই যি আমি জেগাত যিহেতু প্ৰতিত আমি বৰ্তমান আছোঁ তাত কেইবাখনো ব্যৱসায় প্ৰতিষ্ঠানৰ লগতে মানুহৰ ঘৰ আছে এটা ডাঙৰ বিস্ফোৰণ প্ৰাঞ্জল হঠাতে হৈ যোৱাই কপাই তুলিছে তিনিচুকীয়া আমি দেখুৱাই যাম প্ৰাঞ্জল আচলতে কিহৰ কাৰণে ব্লাষ্ট হৈছে আমি সমগ্ৰ ঘটনা যিহেতু আৰক্ষীৰ লগত আমি কিছু সময় পিছত আৰক্ষীৰ যোগাযোগত থাকক আপোনালোক আৰক্ষীৰ সৈতে আৰু তদন্ত সন্দৰ্ভত অধিক তথ্য সংগ্ৰহ কৰি থাকক আমি পৰৱৰ্তী সময়ত সম্প্ৰচাৰ কৰিম আমাৰ দুজনকৈ সাংবাদিকে এফালে শিৱসাগৰ আনফালে তিনিচুকীয়া দুয়োটা ঘটনাতেই গভীৰ ৰহস্য লুকাই আছে সেই ৰহস্যবোৰ এতিয়াও ফাটিল হ'বলৈ বাকী দুয়োজন সাংবাদিকে প্ৰদীপ আৰু উপাসনাই এই সন্দৰ্ভত বিস্তৃত তথ্যবোৰ সংগ্ৰহ কৰিব আৰু পৰৱৰ্তী সময়ত আমাৰ দৰ্শকসকলৰ বাবে আগবঢ়াব ধন্যবাদ দুয়োগৰাকী পরবর্তী খবর দিসপুরত।